কোৱা। নমস্কাৰ, মোৰ নাম শ্ৰী ধনশ্ৰী বৰিয়া, মই মংগলদৈৰ পৰা আহিছোঁ। মোৰ আজি গুৱাহাটীৰ ইণ্টাৰভিউ আছে উদ্ভূতি ছাৰে বৰ ধুনীয়াকৈ শিকাই বুজাই লৈছে, ছাৰক ধন্যবাদ দিছোঁ। নমস্কাৰ, মোৰ নাম বৰষা চহৰীয়া, মই দৰং মংগলদৈৰ পৰা আহিছোঁ। আজি মোৰ গুৱাহাটীৰ ইণ্টাৰভিউ আছে, উদ্গতি ছাৰক বহুত বহুত ধন্যবাদ দিছোঁ, তেখেতে শিকাই দিছে মানে ইণ্টাৰভিউ এটা কেনেদৰে প্ৰিপেয়াৰ হ'ব লাগে, তেখেতক বহুত বহুত ধন্যবাদ। নমস্কাৰ, মোৰ নাম বিনীতা চহৰীয়া, মই মংগলদৈৰ পৰা আহিছোঁ। মোৰ আজি গুৱাহাটীত ইণ্টাৰভিউ এটা আছে। উদ্গতি ছাৰক এটা কথা কৈ তেখেতক বহুত বহুত ধন্যবাদ দিছোঁ, এইকাৰণে যে তেখেতে আমাক খুব ভালকৈ শিকাইছে কেনেকৈ কৰিব লাগে, প্ৰিপেৰেশ্যন কৰিব লাগে ইণ্টাৰভিউ এটাৰ কাৰণে, তাৰ কাৰণে বহুত বহুত ধন্যবাদ দিছোঁ তেখেতক। Hello, my name is Shillong. I am from Shillong. I came for an interview in Guwahati. And I would like to thank Udgati Job Placement for giving me the opportunity to give this interview. And I would like to thank them for this opportunity. Thank you.